তোমালোকক স্বাগতম কৰিছোঁ মোৰ অন্যতম এটা নতুন ভিডিঅ'লৈ ঠিক আছে এইটো ভিডিঅ' অলপ ইম্পৰ্টেণ্ট হ'ব গৈ আছে ভিডিঅ'টো শেষলৈকে চাব কাৰণ এইটো ভিডিঅ'ত মই কিছুমান কথা ক'ম যোনবোৰ কথা মানে তোমালোকৰ ফিউচাৰত মানে কামত আহিব ঠিক আছে A few moments later সো আজি আমি আহিছোঁ এখন কলেজৰ যোনটো কলেজৰ নাম হয় প্ৰিন্সিপাল মই তোমালোকক এখন কলেজৰ বিষয়ে অলপ ক'বলৈ চেষ্টা কৰিম কি কলেজ হয় ক'ত আছে কি পঢ়িব পাৰি এডমিশ্যনৰ প্ৰচেছবোৰনো কেনেকুৱা হয় সেইবোৰ মই সকলোবিলাক মই তোমালোকক মই ডিটেইলছত মই তোমালোকক বুজাবলৈ চেষ্টা কৰিম সো ভিডিঅ'টো শেষলৈকে নিশ্চয়কৈ চাবা ঠিক আছে Can you hear my heartbeat calling? Can you feel the love we're falling? Just take my hand and take me home tonight. মই আছোঁ বৰ্তমান যোৰহাটৰ প্ৰিন্স অফ ৱেলছৰ কেম্পাছত তোমালোকে যদি নাজানা প্ৰিন্স অফ ৱেলছৰ বিষয়ে গুগলত চাৰ্চ কৰিব পাৰা যোৰহাটৰ প্ৰিন্স অফ ৱেলছখনে হৈছে নৰ্থ ইষ্ট ইণ্ডিয়াৰ প্ৰথমখন ইঞ্জিনিয়াৰিং কলেজ ইট ৱাজ ইষ্টাব্লিছড ইন 1927 আজি মই ইয়াৰ কেম্পাছৰ ভিতৰত সোমাই তোমালোকক দেখাম কি কি ডিপাৰ্টমেণ্ট আছে আৰু ইয়াত বৰ্তমান 7টা ডিপাৰ্টমেণ্ট আছে চিভিল মেকানিকেল ইলেক্ট্ৰিকেল অটোমোবাইল বাকি 3টা কি আছিলে মই নাজানো বাৰু পাহৰিলোঁ যদি তোমালোকে জানা নিশ্চয় কমেণ্টত জনাবা ঠিক আছে কলেজত তোমালোকে এডমিশ্যন কৰিম ভাবিছা প্ৰিন্স অফ ৱেল কলেজত সো সেইটো কলেজত এডমিশ্যন কৰিবৰ কাৰণে তোমালোকে তোমালোকক এটা প্ৰচিডিউৰ আছে কি তোমালোকে সেইটো কলেজত এটা মেট্ৰিক পাছ কৰি এডমিশ্যন কৰিম তেতিয়া তোমালোকে নোৱাৰিবা কাৰণ সেইটো কলেজত এডমিশ্যন কৰিবৰ কাৰণে তোমালোকে এটা এণ্ট্ৰেন্স এক্সাম দিব লাগিব কাৰণ সেইটো এণ্ট্ৰেন্স এক্সামত তোমালোকৰ যদি পাৰ্চেণ্টেজ 55 ওপৰ হয় তেতিয়াহে তোমালোকে সেইটো কলেজত এডমিশ্যন কৰিব পাৰিবা আৰু এটা কথা প্ৰায় মানুহে কৈ থাকে সেইটো কলেজ নহয় একচুৱেলি সেইটো এটা ইনষ্টিটিউট হয় ইঞ্জিনিয়াৰিং কলেজৰ যোনটো ডিপ্ল'মা সেইটো নহয় যে তোমালোকে অকল মেট্ৰিক পাছ কৰিহে সেইটো কলেজত এডমিশ্যন কৰিম তোমালোকে হাই ছেকেণ্ডেৰীত গৈ সেইটো কলেজত এডমিশ্যন কৰিব পাৰিবা চ' তোমালোকে ট্ৰাই কৰিব পাৰিবা ঠিক আছে